নমস্কার, মোর ইউটিউব চ্যানেল সাকসেস পয়েন্টলৈ আপনাদের স্বাগত জানাইছো। মই কৃষ্ণাশ্রী, আজি আপনাদের ওচৰলৈ লৈ আহিছো এনসিয়েন্ট আসাম হিস্ট্রির পার্ট 5। অলরেডি মই এনসিয়েন্ট আসাম হিস্ট্রির 4টা ভিডিও আপলোড কৰিছো। এতিয়াও যদি কোনোবাই মোৰ ভিডিওবোৰ চোৱা নাই, তেতিয়াহলে প্লেলিষ্টত গৈ সকলোখিনি ভিডিও চাব পাৰিব। আজিৰ ভিডিওটোত মই ইয়াৰ নেক্সট পার্টটো আলোচনা কৰিম, য'ত মই কামৰূপৰ যিটো লাষ্ট ডাইনেষ্টি, সেই ডাইনেষ্টিটোৰ বিষয়ে আলোচনা কৰিম। আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। অলৰেডি মই ইয়াৰ আগৰ ভিডিঅ'ত যিটো চালস্তম্ভ ডাইনেষ্টি আছিলে, সেই চালস্তম্ভ ডাইনেষ্টিটোৰ বিষয়ে আলোচনা কৰিছিলোঁ। আৰু তাৰ যিজন লাষ্ট ৰুলাৰ আছিলে, সেই ৰুলাৰজন আছিল ত্যাগ সিংহ। আৰু এই ত্যাগ সিংহক পৰাস্ত কৰি ইয়াৰ নেক্সট যিটো ডাইনেষ্টি, সেই ডাইনেষ্টিটো আহে। আৰু সেই ডাইনেষ্টিটোৰ নাম হ'ল পালা ডাইনেষ্টি। আৰু পালা ডাইনেষ্টিৰ ফাৰ্ষ্ট ৰুলাৰজন আছিল ব্ৰহ্মপালা। আৰু ব্ৰহ্মপালাৰ পিছত ৰত্নপালা ৰজা হয়। আৰু ৰত্নপালাৰ বিষয়ে আমি ইন ডিটেইলছ একো কথা জানিবলৈ নাপাওঁ। আৰু থাৰ্ড যিজন ৰজা আছিল, সেইজন আছিল ইন্দ্ৰপালা। আৰু এই ইন্দ্ৰপালাই এটা মেৰেজ এলায়েন্স এষ্টাব্লিছ কৰিছিলে ৰাষ্ট্ৰকূটাবিলাকৰ লগত। আৰু এই ৰাষ্ট্ৰকূটাৰ যিজনী প্ৰিন্স আছিলে, প্ৰিন্সেছ, সেই প্ৰিন্সেছক বিয়া পাতিছিলে, অৰ্থাৎ ৰাজ্যদেৱীক বিয়া পাতিছিলে। আৰু এই ইন্দ্ৰপালাৰ পিছত তেওঁৰ পুতেক গৌপালা ৰজা হয়। আৰু গৌপালাৰ মাদাৰ এগৰাকী ৰাষ্ট্ৰকূটা প্ৰিন্সেছ আছিলে, অৰ্থাৎ ৰাজ্যদেৱী আছিলে গৌপালাৰ মাদাৰ। আৰু গৌপালাৰ পিছত হৰ্ষপালা ৰজা হয়। আৰু হৰ্ষপালাৰ বিষয়েও আমি ইন ডিটেইলছ একো কথা জানিবলৈ নাপাওঁ। তাৰপিছত নেক্সট ৰজাজন হয় ধৰ্মপালা। আৰু ধৰ্মপালাৰ পেত্ৰনিজতে কালিকা পুৰাণ লিখা হৈছিলে। আৰু এই ধৰ্মপালাই তেওঁৰ কেপিটেলখন কামৰূপ নগৰলৈ, অৰ্থাৎ নৰ্থ গুৱাহাটীলৈ শ্বিফ্ট কৰিছিলে। আৰু ইয়াৰ পিছত পালা ডাইনেষ্টিৰ যিজন লাষ্ট ৰুলাৰ, সেই লাষ্ট ৰুলাৰজন আছিল জয়পালা। আৰু এই জয়পালাই আছিলে পালা ডাইনেষ্টিৰ শেষৰজন ৰজা, আৰু তেওঁৰ পিছতেই পাল বংশৰ অন্ত পৰে। আৰু এই জয়পালাকে ডিফিট কৰে ৰামাপালা অৱ বেংগল, বেংগলৰ ৰামাপালাই ডিফিট কৰিছিলে। আৰু এই পালা ডাইনেষ্টিটোৰ পিছতেই যিটো কামৰূপত যিবিলাক ডাইনেষ্টিৰ ৰাজত্ব আছিলে, সেই সকলোখিনিৰ অন্ত পৰে। অৰ্থাৎ আমি ক'ব পাৰোঁ যে এনচিয়েণ্ট আসাম হিষ্ট্ৰী ইমানতে সমাপ্ত হয়। ইয়াৰ পিছত আহে মেডিয়াভেল হিষ্ট্ৰী। আৰু এই মেডিয়াভেল হিষ্ট্ৰীৰ বিষয়ে মই মোৰ নেক্সট ভিডিঅ'ত আলোচনা কৰিম। যদি এতিয়াও ভিডিঅ'বোৰ চোৱা নাই, আপোনালোকে প্লিজ প্লে'লিষ্টত গৈ সকলোখিনি চাব পাৰিব। আৰু ভিডিঅ'টো যদি চাই ভাল পাইছে, তেতিয়াহ'লে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব, আৰু ফ্ৰেণ্ডছৰ মাজত যিমান পাৰে সিমান শ্বেয়াৰ কৰিব। আৰু মোৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আজিৰ ভিডিঅ'টো ইমানেই আছিলে। থেংক ইউ।